ছোৱালীজনী চকুহালত কিবা এটা আছে। কিয় বাৰু মই মুহি যাওঁ? নাই, তাই মুহি। তুমি মনে মনে থাকা, তোমাৰ লাজ নালাগে এইবোৰ কৰিবলৈ। কিনো কৰিলো, সিহঁতে কথা পাতিব বিচাৰে কাৰণেহে কথা পাতো। তুমি লবণৰ লগতো ৰেষ্টুৰেণ্টত গৈ খাইছা? তুমি যদি সঁচাকৈ নয়নতৰাক ভাল পোৱা তেতিয়াহ'লে বাপেকৰ লগত কথা পাতো। পাত বিয়লিৰ বৃন্দাবন আজিৰ খণ্ডটি উপভোগ কৰক নিশা 7 বজাত।